ইমান বছৰে তো লুকাই লুকাই জুজি আছো, এতিয়াৰ পৰা সকলোকে দেখাই জুজিম। আগতেওতো এইবোৰ কথা কৈছিলি, কিন্তু তাত মানৱীয়তা আছিল। কিন্তু তই কোৱা সেই ঠিকাদাৰটোৰ লগত তোৰ এতিয়া কোনো পাৰ্থক্য নাই। এইখিনি সময়ত তোক মানুহৰ প্ৰয়োজন, নে তই ভাড়াঘৰ ল'লে পংখীৰ দেউতাকো তহঁতৰ লগত থাকিব। বৃষ্টি উপভোগ কৰক আজি নিশা 8 বজাত।